ক্লাছ 10ত মেথছত স্ক'ৰ কৰা ইমান টান কথা নহয়, কিন্তু যদি তুমি এটা ভাল ষ্ট্ৰেটেজি ফ'ল' নকৰা, ভাল এটা ৰোডমেপ ফ'ল' নকৰা ষ্টাৰ্টিঙৰ পৰা, তেতিয়া তুমি ভালতে স্ক'ৰ কৰিব নোৱাৰা। ঠিক আছে, চ' এইটো ভিডিঅ'ত আমি ডিছকাছ কৰিম তোমালোকৰ মেথছৰ বাবে কমপ্লিট ৰোডমেপ। তোমালোকে এপ্ৰিলৰ পৰা সেই তোমালোকৰ নেক্সট ইয়েৰ 2027ত যেতিয়া মেট্ৰিক দিবা, তেতিয়ালৈ তোমালোকৰ ষ্ট্ৰেটেজি কি হ'ব লাগে, তেতিয়ালৈ তোমালোকে কেনেধৰণে আগবাঢ়িবা। চ' এই সকলোবোৰ বস্তু এইটো ভিডিঅ'ত ডিছকাছ কৰিম। অলৰেডি মই তোমালোকৰ কাৰণে টাইম টেবুল এখন বনাই দিছিলোঁ। যদি টাইম টেবুলৰ ভিডিঅ'টো চোৱা নাই, চেনেলটো যাই পেলাই ধুনীয়াকৈ চাবাগৈ ভিডিঅ'টো। চ' তাতে গম পাবা মই ধুনীয়াকৈ টাইম টেবুলখন বনাই দিছোঁ। ভালদৰে ফ'ল' কৰিলে একদম ধুনীয়াকৈ তোমালোকে মাৰ্কছটো লেভেল আপ কৰিব পাৰিবা। চ' এইটো ভিডিঅ'ত মই ডিছকাছ কৰিম তোমালোকৰ কমপ্লিট ষ্টাডি প্লেন ফ্ৰম এপ্ৰিল টু টপাৰ লেভেল। মানে এপ্ৰিলৰ পৰা আমি টিল এক্সাম, অ'কে, টিল এক্সাম তোমালোকে কেনেধৰণে নিজে আগবাঢ়িবা, কেনেধৰণে কুৱেশ্যন প্ৰেক্টিছ কৰিবা। চ' সেই সকলোবোৰ বস্তু মই এইটো ভিডিঅ'ত মই জনাই দিম। ঠিক আছে, আমাৰ গ'লটো কি হ'ব, আমি যাতে প্ৰথমে বেছিকটো আমি ষ্ট্ৰং কৰোঁ। হ'ল আমি নিজৰ বেছিকখিনি কি কৰিব লাগিব, ষ্ট্ৰং কৰিব লাগিব। হ'ল এতিয়া যিহেতু এপ্ৰিল আৰু মে' এই দুটা মাহেই হ'ল তোমালোকৰ নিজৰ বেছটো ঠিক কৰাৰ। অ'কে, তাৰপিছত আমি কি কৰিম, ফাৰ্ষ্ট ছল্ভ কৰিম কুৱেশ্যনবোৰ, কেনেদৰে ফাৰ্ষ্ট ছল্ভ কৰিব পাৰি, শ্বৰ্ট ট্ৰিক্স। বিকজ 45টা MCQ তুমি 45 মিনিটত ছল্ভ কৰা ইমান সহজ কথা নহয়, হয়নে? ৰাইট টাইমত সেই টাইমটোত তোমালোকে ভাবিব জানিব লাগিব। চ' আমি চাম যে তোমালোকে ফাৰ্ষ্ট ছলভিং কি কৰিলে হ'ব পাৰে। দেন লাষ্ট আমি কি চাম, 95% স্ক'ৰ কেনেকৈ কৰিবা। অ'কে, দেন আমি কি কৰিম, NCERT মাষ্টাৰী কৰিম। দেন এক্সাম পেটাৰ্ণটো তোমালোকে অলৰেডি জানা যে কেনেধৰণে তোমালোকৰ আহে MCQ আৰু ডেছক্ৰিপটিভ। হ'ল তাৰপিছত ৰিভিজন ছিষ্টেম কি হয় সেইটোৰ ওপৰত চাম। অ'কে, আৰম্ভ কৰোঁ ভিডিঅ'টো। আৰম্ভ কৰি পেলাই কি আছে চোৱা, আমি 3-4টা ফেজত চাম। চ' ফেজ 1টোত আমাৰ কি আছে, উই হেভ টু বিল্ড এ ষ্ট্ৰং বেছিক। এপ্ৰিল আৰু মে' মাহত আমি কি কৰিম, নিজৰ বেছিকটো ষ্ট্ৰং কৰিম। যেনেকৈ ঘৰটো বনালে আমি ভেটিটো ষ্ট্ৰং কৰিব লাগে, ঠিক তেনেদৰে যদি আমি 27ৰ মেট্ৰিক দিম, আমি এপ্ৰিল আৰু মে'ত আমাৰ যোনখিনি বেছিক আছে, বেছিক বস্তু যোনখিনি তোমালোকৰ ৰিভিজন চেপ্টাৰটোতো আছে, বা যোনকেইটা ফাৰ্ষ্ট 2-3টা চেপ্টাৰ থাকে, সেইকেইটা চেপ্টাৰ আমি ভালদৰে কৰিব লাগিব। অ'কে, আমাৰ গ'লটো কি থাকিব, এপ্ৰিল আৰু মে'ত টু ৰিমুভ দ্য ফিয়াৰ অফ আ মেথছ। আমি যে মেথছত ভয় কৰোঁ, সেই ভয়টো আমি নোহোৱা কৰা। এই এপ্ৰিল আৰু মে' এই দুটা মাহত আমাৰ এইটো কাম। এণ্ড আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্টছ ইজিলি, যাতে আমি কনচেপ্টখিনি ধুনীয়াকৈ বুজিব পাৰোঁ। এইটো হ'ব আমাৰ গ'ল এপ্ৰিল আৰু মে' মাহত। আমি কি কৰিম এপ্ৰিল আৰু মে' মাহত, যে টু ডু ডেইলি, আমি ডেইলি কি কৰিম, 2-3 ঘণ্টা মেথছক দিব লাগিব। অ'কে, মেথছ আৰু ছায়েন্সে প্ৰেক্টিছ বিচাৰে। চ' মেথছক বা ছায়েন্সক আমি প্ৰেক্টিছৰ কাৰণে 2-3 ঘণ্টা দিব লাগিব। ফাৰ্ষ্ট কি কৈছে, ষ্টাৰ্ট উইথ NCERT অনলি। এতিয়া বৰ্তমান আৰম্ভ কৰি তোমালোকে কোনো ধৰণৰ ৰেফাৰেঞ্চ বুক ল'বলগীয়া কথা নহয়। বৰ্তমান ৰেফাৰেঞ্চ বুক তোমালোকে ইউজ নকৰিবা। কেতিয়া ইউজ কৰিবা মই কৈ দিম। এতিয়া আমি এপ্ৰিল আৰু মে' মাহটো চাই আছোঁ। এপ্ৰিল আৰু মে' মাহটোত আমাৰ মেইন কামটো হ'ল বেছিকখিনি ষ্ট্ৰং কৰা, আৰু সেই বেছিকখিনি কোনে ষ্ট্ৰং কৰিব, আমাৰ NCERT কিতাপখন। NCERT মিনছ কি, তোমালোকৰ যোনখন NCERT মানে কি, NCERT তোমালোকৰ যোনখন মেইন বুক, টেক্সট বুক। অ'কে, সেই টেক্সট বুকখন আমি ভালদৰে কৰিব লাগিব এই এপ্ৰিল আৰু মে' মাহত। এইটো হ'ল আমাৰ বেছিক। দেন আমি কি কৰিম, NCERT ৰিড এক্সাম্পলছ। কিতাপত যোনখিনি এক্সাম্পলছ দিয়া থাকে ন, আমাৰ যে উদাহৰণ দিয়া থাকে, সেই উদাহৰণৰ কুৱেশ্যন কেইটা কৰা লাহে লাহে কৰিম, ভালকৈ বুজি পেলাই কৰিম। সেইটো হ'ল আমাৰ এপ্ৰিল আৰু মে' মাহত কাম। ডোণ্ট স্কিপ থিয়ৰী। আমি তাত যদি কোনোবা থিয়ৰী আছে কুৱেশ্যন কেইটাত, চ' সেই থিয়ৰীখিনি আমি স্কিপ নকৰোঁ। দেন ছল্ভ এক্সাম্পলছ, আমাৰ যোনখিনি উদাহৰণ আছে সেইখিনি আমি প্ৰথমে কৰিম। আণ্ডাৰষ্টেণ্ড হাউ চলিউশ্যনছ কামছ, মানে কি চাম, যেতিয়া আমাৰ কুৱেশ্যনটো দিয়া আছে, যে কিতাপত কেনেকৈ কৰিছে, কেনেকৈ এনচাৰটো আহিল, আমাৰ সেইটো আমি ভালকৈ চাব লাগিব। ছল্ভ, তাৰপিছত আমি কি কৰিম, ছেইম টাইপ অফ কুৱেশ্যন ছল্ভ কৰিম। যে ছাপ'জ তোমালোকক দিয়া আছিল A+B হোল স্কোৱাৰ ওপৰত ফৰ্মুলা এটা। এতিয়া এই ফৰ্মুলাটোৰ ওপৰতে ভিত্তি কৰি আমি পঢ়িম যে 1+2 হোল স্কোৱাৰ কি হয়, বা 3+4 হোল স্কোৱাৰ কি হয়, মানে ছেইম টাইপৰ, একে টাইপ হ'লনে নাই, এইটো ষ্টাইলতে গৈ আছে। চ' এনেকুৱা ধৰণৰ কুৱেশ্যন আমি প্ৰথমে প্ৰেক্টিছ কৰিম। হ'ল তাৰপিছতহে আমি মেইন পাৰ্টটোলৈ যাম। দেন আমি কি কৰিম, ডু এক্সাৰচাইজ কুৱেশ্যন, আমাৰ যোনখিনি অনুশীলনী কুৱেশ্যনছ আছে, তেতিয়াহে আমি অনুশীলনী কুৱেশ্যনখিনি কৰিম। তাৰ আগতে আমি কি কৰিম, যে উদাহৰণৰ কুৱেশ্যন কেইটা কৰিম, তাৰপিছত তাৰ নিচিনা ছেইম টাইপ অফ কুৱেশ্যন প্ৰেক্টিছ কৰিম। হ'ল তাৰপিছতে সেইকেইটা আমি 10-15 কুৱেশ্যন আমি ডেইলি কৰিব লাগিব। অ'কে, ডেইলি 10-15 কুৱেশ্যন অনুশীলনী কুৱেশ্যনখিনি আমি কৰিম।
দেন মিনিমাম এণ্ড মেইনটেইন আ মিষ্টেক নোটবুক মিষ্টেক কপি এখন বনাবা তোমালোকে ধুনীয়াকৈ য'ত তোমালোকে কি লিখিবা এখন কি মিষ্টেক কপি এনেকুৱা ধৰণৰ তোমালোকে 10-20 টকাৰ পায় নহয় সেইখন ধুনীয়াকৈ বহি এখন কিনি ল'বা সেইখনত তোমালোকে কি লিখিবা ৰাইট ৰং কুৱেশ্যন যিমানবোৰ তোমালোকক কুৱেশ্যন কৰিলে ভুল হয় সেইখিনি লিখিবা ৰাইট কাৰেক্ট মেথড বিচাইড ইট মানে সেই যে ছাপ'জ ধৰি লওক এই a+b² বুলি কুৱেশ্যনটো যে কৰিছিলা সেইটো ভুল কৰোঁতে কি ভুল হৈছিল ছাইডত লিখি থৈ দিবা আৰু কি হ'লে তোমালোকৰ সেইটো শুদ্ধ হ'ব কোনটো ফৰ্মুলা লগালে এইটো শুদ্ধ হ'ব ধুনীয়াকৈ ছাইডত লিখি থৈ দিবা অ'কে কাৰেক্ট মেথড বিচাইড ইট অ'কে দিছ ইজ দ্য ফেজ 1 এপ্ৰিল আৰু মে বুজিলা দেন আমি ষ্ট্ৰং প্ৰেক্টিচ লেভেল কৰিম ক'ত জুন আৰু আগষ্টত আমাৰ এতিয়া আৰম্ভ হৈছে আৰু খেলখন মেথছৰ অ'কে আমি কি কৰিম ষ্ট্ৰং প্ৰেক্টিচ লেভেল আমি নিজৰ প্ৰেক্টিচ লেভেলটো কি কৰিম ষ্ট্ৰং কৰিম অ'কে ষ্ট্ৰং কৰিম সেই ষ্ট্ৰংটো কেনেকৈ কৰিম আমাৰ কি থাকিব মেইন গ'লটো টু বিকাম ফাষ্ট এণ্ড একিউৰেট ফাষ্ট হ'লেও নহ'ব আমি কুৱেশ্যনটো শুদ্ধকৈ কৰিব লাগিব হয়নে নহয় ইমান স্পীড কৰি আছা কিন্তু ভুলকৈ কৰিলে কিডাল হ'ব একিউৰেচি থাকিব লাগিব কুৱেশ্যনটো শুদ্ধকৈ কৰিবলৈ তোমাৰ ক্ষমতা থাকিব লাগিব প্লাছ আমি ফাষ্ট কৰিব লাগিব বিকজ to do 45 question in 45 minutes it's not a easy task right 45 question 45 minute okay বা 1 ঘণ্টাই দিলোঁ বাৰু চ' ইয়াতে সেইটো টাইমত তুমি ভাবা চিন্তা কৰা সেই গুণটো থাকিব লাগিব হয়নে চ' তাৰ কাৰণে তোমালোকে কি কৰিবা চল্ভ NCERT এগেইন চল্ভ NCERT এগেইন যোনকেইটা চেপ্টাৰ সেইখিনিলৈ কৰিলা মাজে মাজে টাইম ওলাই আকৌ কৰি থাকিম NCERT এগেইন এণ্ড এগেইন ক'ত জুন জুলাই আগষ্ট এই 3 মাহ অ'কে 3টা মাহ 3 months 3 months আমি কি পাম জুন জুলাই আৰু আগষ্ট জুন জুলাই আগষ্টৰ আমাৰ মেইন কাম কি হ'ল আমি কি কৰিম NCERT এগেইন এণ্ড এগেইন কৰিম দেন ষ্টাৰ্ট ৰেফাৰেঞ্চ বুক জুন জুলাই আগষ্টত তোমালোকে মানে জুলাই মিড মানৰ পৰা তোমালোকে ৰেফাৰেঞ্চ বুক আৰম্ভ কৰিব পাৰা ৰেফাৰেঞ্চ বুক কেনেকৈ যেনেকৈ RD শৰ্মা এখন আছে যোনটো মই ইউজ কৰিছিলোঁ RD শৰ্মা RS আগৰৱালো তোমালোকে ইউজ কৰিব পাৰা ভাল হয় অ'কে দেন ডেইলি প্লেন কি হ'ল যে 1 hour তোমালোকে কি কৰিবা কনচেপ্টখিনি বুজিবৰ কাৰণে দিবা অ'কে মেথছৰ কনচেপ্টখিনি বুজিবৰ কাৰণে দিবা দেন নেক্সট 2 hours তোমালোকে কি দিবা কুৱেশ্যন প্ৰেক্টিচৰ কাৰণে দিব লাগিব হ'ল কুৱেশ্যন প্ৰেক্টিচ তোমালোকে বহুত কৰিব লাগিব দেন 30 minutes তোমালোকে কি কৰিবা যে মিষ্টেক্সখিনি ৰিভাইজ কৰিবা ৰিভাইজ কৰিবা ফাৰ্ষ্ট 1 hour আমি কি কৰিম কনচেপ্টখিনি কৰিম নেক্সট 2 hours আমি কুৱেশ্যন প্ৰেক্টিচ কৰিম এণ্ড নেক্সট 30 minutes আমি কি কৰিম ফৰ্মুলাখিনি ৰিভাইজ ফৰ্মুলা বা যোনখিনি আমাৰ ইম্পৰ্টেণ্ট বস্তু আছে মানে সেই যোনখিনি বস্তু তোমালোকে কৰিছা ন সেই ভুলবোৰ তোমালোকে কি কৰিবা ৰিভাইজ কৰিবা অ'কে দেন উই হেভ ফেজ 3 আমি কি কৰিম যে টপাৰ লেভেল মানে আমি ছেপ্টেম্বৰৰ পৰা ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ অ'কে ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ এণ্ড ডিচেম্বৰ চ' এইটো কি 4টা মাহ 4টা ফাৰ্ষ্ট আমাৰ কি আছিল জানুৱাৰী এপ্ৰিল আৰু এপ্ৰিল মে আমাৰ কি কাম আছিল বেছিকখিনি বিল্ড কৰা জুন জুলাই আগষ্ট আমাৰ কি আছিল কুৱেশ্যন প্ৰেক্টিচ আৰু মিডিয়াম লেভেল ৰেফাৰেঞ্চ বুক আৰম্ভ কৰা দেন ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ এই 4টা মাহ হ'ল এই 4টা মাহ তোমালোকৰ কি মান্থ হ'ল মানে কি মানে সেইটো কি নহয় KEY কি মান্থ অ'কে KEY কি মানে বহুত ইম্পৰ্টেণ্ট মান্থ এইকেইটা বিকজ এই 4টা মাহৰ প্ৰিপেৰেশ্যনে তোমাৰ বাকী তোমাৰ ৰিজাল্ট কেনেকুৱা হ'ব সিহঁতে ডিচাইড কৰিব বিকজ এইকেইটা মান্থতে আমি ইম্পৰ্টেণ্ট নিজৰ মানে যোনকেইটা তোমালোকৰ মেথছ আৰু ছায়েন্সৰ ইম্পৰ্টেণ্ট চেপ্টাৰ কেইটা হয় চ' সেইকেইটা আমি এইটো টাইমতে কৰোঁ চ' এইটো টাইম কুৱেশ্যন প্ৰেক্টিচ আৰু মাইণ্ডটো ফ্ৰেছ কৰাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট এইটো টাইমত যদি তুমি ডিষ্ট্ৰেক্ট হৈ যোৱা মোবাইলৰ আদত লাগে বা কিবা ধৰণৰ তোমালোকৰ হেবিট লাগি যায় সেইটো বহুত বেয়া হ'ব ৰিজাল্ট বহুত বেয়া হ'ব অ'কে চ' আমি কি কৰিম চল্ভ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ বিকজ কোনোবা এটা এক্সাম দিব যোৱাৰ আগতে এটা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চল্ভ কৰাটো বহুত ইম্পৰ্টেণ্ট বিকজ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা আমি গম পাওঁ যে কেনেকুৱা ধৰণৰ আমাৰ এক্সামত সুধি আছে কেনেকুৱা ধৰণৰ ৰিপিট হৈ আছে চ' সেইবোৰ বস্তু আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ কৰিলে আমি গম পাওঁ চ' উই হেভ টু ডু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ দেন চল্ভ চেম্পল পেপাৰ্ছ নাও আমি কি কৰিম চল্ভ চেম্পলছ পেপাৰ ট্ৰাই চল্ভ কৰিবলৈ ট্ৰাই কৰিম কি হ'ল কেতিয়া কৰিম ছেপ্টেম্বৰত নকৰোঁ অক্টোবৰত নকৰোঁ নৱেম্বৰত নকৰোঁ ডিচেম্বৰৰ পৰা আৰম্ভ কৰিম ডিচেম্বৰ
মানে নৱেম্বৰ ডিচেম্বৰৰ পৰা আমি কি আৰম্ভ কৰিম চেম্পল পেপাৰ কৰা আৰম্ভ কৰিম বিকজ আমাৰ গ'লটো চিলেবাছ কমপ্লিট কৰা বাই ডিচেম্বৰ 31 হ'ল এনেকৈ ৰখাবা যে বাই ডিচেম্বৰ 31 তোমালোকে যাতে তোমালোকৰ ক্লাছ 10ৰ চিলেবাছটো কমপ্লিট কৰা এইটো তোমালোকৰ গ'ল হ'ব লাগে হ'ল ষ্টাৰ্ট টাইম প্ৰেক্টিছ এতিয়া তোমালোকে কি কৰিবা যে লিমিট লগাই দিবা যে ধৰি লোৱা তোমালোকে কুৱেশ্যন পেপাৰ এখন দিছা ধৰি লোৱা তোমালোকে 10টা কুৱেশ্যন কৰিবা 10টা MCQ কাৰণে তোমালোকে 15 মিনিট দিয়া যে সেই 15 মিনিটত মই 10টা কুৱেশ্যন কৰিব লাগিব চ' সেইটো তোমালোকে মাইণ্ডত ৰাখিবা অ'কে যদি ফুল কুৱেশ্যন পেপাৰ দি আছা যে টোটেল 100 মাৰ্কছৰ বা 90 মাৰ্কছৰ কুৱেশ্যন পেপাৰ দি আছা চ' তেতিয়া ট্ৰাই কৰিবা যে 3 ঘণ্টা বহা নিজৰ টেবুলত বহা এক্সামৰ নিচিনা বহা তাতে ধুনীয়াকৈ পানী চানী ৰখাবা কলম পেঞ্চিল যি ৰাখিব লাগে এক্সামত যেনেকুৱা ধৰণৰ এটা মাহল থাকে ন সেইটো মাহলত বহি পেলাই তোমালোকে এক্সাম দিবলৈ ট্ৰাই কৰিবা হ'ল এতিয়াৰ পৰা তোমালোকে সেইটো অভ্যাস কৰিব লাগিব দেন জানুৱাৰীৰ পৰা টিল এক্সাম আমি কি কৰিম যে ৰিভাইজ ফৰ্মুলাছ ডেইলি আমি ডেইলি ৰিভাইজ কৰিম হ'ল এনেকুৱা নহয় যে আমি উইকলি কৰিম মান্থলি কৰিম ন আমি ৰিভাইজ কৰিম গোটেই সবা বস্তু ডেইলি কৰিম দেন সলভ ওৱান পেপাৰ এভৰি 2 or 3 days মানে 2 পৰা 3 দিন বাদ দি আমি সদায় এখন পেপাৰ কৰিব লাগিব হ'ল আজি কৰিছোঁ 2-3 দিন বাদ দি আকৌ এখন কৰিছোঁ মানে ফুল পেপাৰ আমি কৰিব লাগিব কেতিয়া কৰিব লাগিব জানুৱাৰীৰ পৰা এক্সামলৈ জানুৱাৰী আৰু ফেব্ৰুৱাৰী যদি তোমালোকৰ 10-12 তাৰিখ মানৰ পৰা বা 15 তাৰিখ মানৰ পৰা হয় মানে গোটেই ডিচেম্বৰ মাহ জানুৱাৰী মাহটো তোমালোকে কি হ'ব লাগে যদি 1 তাৰিখে আৰম্ভ কৰিছিলা 2-3ত আমি ৰিভাইজ কৰিম কি ভুল কৰিলোঁ মিষ্টেক নোটবুকখনত লিখিম আৰু 4 তাৰিখে আকৌ আমি আৰম্ভ কৰিম চ' এইটো হ'ব লাগে তোমালোকৰ ষ্ট্ৰেটেজি ফাইনেল ষ্ট্ৰেটেজি অ'কে আৰু কি কৰিম আমি ক'ত ফ'কাছ কৰিম উই হেভ টু ফ'কাছ অন উইক চেপ্টাৰ্ছ যোনকেইটা আমাৰ উইক চেপ্টাৰ্ছ হৈ গৈছিল সেইকেইটাৰ কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ সেইকেইটাৰ পৰা চাই পেলাই থুলমূলকৈ আইডিয়ালৈ আমি কুৱেশ্যন প্ৰেক্টিছ কৰিবলৈ ট্ৰাই কৰিম এইটো হ'ব আমাৰ ফাইনেল ৰিভিজন ডেট ইজ ফেজ নাম্বাৰ 4 অ'কে নাও দাদা হিচাপে তোমালোকৰ এজ এ ছিনিয়ৰ হিচাপে মই তোমালোকক ক'ব বিচাৰিছোঁ কিছুমান টপাৰ চিক্ৰেট যোনবোৰ তোমালোকে ক'তো নোপোৱা অ'কে যোনবোৰ চিক্ৰেটছ টপাৰ্ছবোৰে নৰ্মেলি ফ'ল' কৰে যোনবোৰ কাকো ক'ব নিবিচাৰে চ' সেইবোৰ মই তোমালোকক কৈ দিছোঁ যে ফাৰ্ষ্ট ডোণ্ট জাম্প টু হাৰ্ড কুৱেশ্যনছ ইজিলি এই টপাৰ্ছবোৰে কেতিয়াও হাৰ্ড কুৱেশ্যনত জাম্প নকৰে তেওঁলোকে কি কৰে যে সদায় ইজি কুৱেশ্যনৰ পৰা টানলৈ যায় মানে ইজি টু মডাৰেট দেন মডাৰেট টু হাৰ্ড সিহঁতে সেইটোলৈ যাবলৈ ট্ৰাই কৰে অ'কে সিহঁতে ডাইৰেক্টলি কেতিয়াও হাৰ্ডত জাম্প নকৰে দেন ৰিপিট চেপ্টাৰ্ছ 2 or 3 টাইমছ সিহঁতে কি কৰে যে চেপ্টাৰ্ছকেইটা 2 পৰা 3 বাৰ ৰিভাইজ কৰে 2 বাৰ পৰা 2-3 বাৰ মানে হৈয়ে যায় সিহঁতৰ সেইটো কাৰণে সিহঁতে ভাল এটা স্ক'ৰ কৰিব পাৰে অ'কে দেন ফ'কাছ অন হোৱাই নট জাষ্ট এনচাৰ যোনবোৰ টপাৰ হয় টপাৰে এনেকুৱা নহয় যে ধৰি লোৱা কুৱেশ্যন এটা কৰিছে এনচাৰটো পাই গ'ল সেইখিনিতে খতম সেইটো নহয় টপাৰবোৰে কি কৰে যে এই কুৱেশ্যনটো কৰোঁতে যে এনচাৰটো হ'ল সেই কিয় বুলি কোৱা বস্তুটো সিহঁতত লাগি যায় মাথাত চ' সেই কিয়টো যেতিয়া তোমালোকে গম পোৱা তেতিয়াই তোমালোকৰ ইজি লাগিব ধৰে ইণ্টাৰেষ্ট আহিব ধৰে অ'কে দেন কি কৰে সিহঁতে ৰাইটিং প্ৰেক্টিছ কৰে কোনোবা এটা এক্সাম দিব যোৱাৰ আগতে যেতিয়া তাততো তোমালোকে লিখিব লাগিব তাত ধুনীয়াকৈ হেণ্ড ৰাইটিং চাব হয়নে নহয় তোমালোকে লেতেৰা লিখা তুমি ভাল এটা মাৰ্কছ পাবা জানো শুদ্ধ হ'লেও তোমালোকৰ মাইণ্ডত টিচাৰজন থাকি যাব ইমান লেতেৰাকৈ লিখিছে ইয়াক 1 মাৰ্কছ হ'লেও কমাই দিওঁ এনেকুৱা থাকি যাব নাযায় অবভিয়াছলি থাকিব সেইটো কাৰণে তোমালোকে এতিয়াৰ পৰা ৰাইটিং প্ৰেক্টিছ কৰিবা এটলিষ্ট এখন বা ইংলিছৰ এছে এখন পাৰিলে উইকলি 1-2খন তোমালোকৰ প্ৰেক্টিছ এতিয়াৰ পৰা কৰি যোৱা তাত লিখা প্ৰেক্টিছো হ'ল তোমালোকৰ মুখস্থ কৰা কেপাচিটিটোও বাঢ়িল চ' সকলোবোৰ হৈ যাব অ'কে দেন ৰিভাইজ ফৰ্মুলাছ উইকলি আমি কি কৰিম যে ফৰ্মুলাছখিনি উইকলি ৰিভাইজ কৰিম অ'কে এতিয়াৰ পৰা কৰিম যোনকেইটা চেপ্টাৰ্ছ হৈ গৈছে এতিয়াৰ পৰা কৰিম এতিয়া বিহু দিন চলি আছে বিহু শেষ হোৱাৰ পিছত বা মানডেৰ পৰা তোমালোকৰ ৰেগুলাৰ ক্লাছেছ আৰম্ভ হ'ব এই ৰেগুলাৰ ক্লাছেছত তোমালোকে কি কৰিব লাগে বহুত ইম্পৰ্টেণ্ট তোমালোকে এতিয়া বেছিকখিনি ষ্ট্ৰং কৰিব লাগিব অ'কে চ' মিষ্টেক্স যোনখিনি তোমালোকে নকৰিবা NCERTখন আমি নিজৰ কিতাপখন বাদ দি পেলাই ৰেফাৰেঞ্চত ধৰোগৈ এইটো নকৰিবা অ'কে দেন ৱাটছিং টু মেনি ভিডিঅ'ছ নট প্ৰেক্টিচিং আমি ইউটিউবত বহুত ধৰণৰ লেকচাৰ্ছ এভেইলেবল আছে এইজন ছাৰ দিছে সেইজন ছাৰ দিছে সেইবোৰ আমি চাই থাকোঁ কিন্তু নিজে প্ৰেক্টিছ নকৰোঁ এইটো নহ'ব প্ৰেক্টিছ নিজেই কৰিব লাগিব অ'কে দেন ইগনৰিং উইক চেপ্টাৰ্ছ আমাৰ এনেকুৱা হৈ যায় যে যোনকেইটা আমাৰ ইজি চেপ্টাৰ্ছ থাকে সেইকেইটাকে আমি পঢ়ি থাকোঁ যোনকেইটা টান হয় সেইকেইটাক আমি নপঢ়োৱেই চ' সেইটো নকৰিব যোনকেইটা তোমালোকৰ উইক লাগে যোনকেইটা টান লাগে সেইকেইটা চেপ্টাৰ্ছো তোমালোকে কৰিব লাগিব বিকজ উই আৰ এইমিং টু স্ক'ৰ 100 মাৰ্কছ হয়নে 100 নাপালেও 95+ পাম যদি তোমালোকে 70 পাম বুলি ভাবিছা 70 ভাবি আছা যে ইমানেই পাব লাগে বা 75 পাব লাগে
চ' তাৰমানে কি 60ও নোপোৱা তুমি চ' সেইটো কথাটো অ'কে আৰু কি কৰে যে ৰিভাইজ নকৰে ৰিভাইজ কৰিব লাগিব ডেইলি ৰিভাইজ কৰিবা যি পইচা গৰু ঘোঁৰা যি পইচা চব ৰিভাইজ কৰিবা অ'কে চ' মই লাষ্টত আমি কি কৰিলোঁ যে আমি ৰিয়েলাষ্টিক প্লেনটো কি কৰিলোঁ আৰু এবাৰ কৰিছোঁ এপ্ৰিলত আমি বেছিকখিনি কমপ্লিট কৰিম এপ্ৰিল আৰু মে জুন জুলাই আগষ্ট আমি কি কৰিম মিডিয়াম লেভেল ষ্ট্ৰং কৰিম মানে যোনখিনি বস্তু মিডিলত আহি যায় সেইবোৰ বস্তু পঢ়িম দেন ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ এই 4টা মাহত আমি কি কৰিম যে ষ্ট্ৰং কুৱেশ্যন প্ৰেক্টিছ কৰিম আৰু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন কৰিম দেন চিলেবাছ আমি বাই ডিচেম্বৰ কমপ্লিট কৰিব লাগিব অ'কে দেন জানুৱাৰীত আমি কি কৰিম কমপ্লিট ৰিভাইজ আৰু টেষ্ট পেপাৰ দিম টেষ্ট পেপাৰ্ছ অ'কে টেষ্ট পেপাৰ্ছ দিম চ' এইটো তোমালোকৰ কি হ'ব লাগে কমপ্লিট গ'ল হ'ব লাগে অ'কে চ' এইটো ভিডিঅ'ত তোমালোকৰ এইখিনি আছিল আশা কৰোঁ তোমালোকে বুজি পাইছা এণ্ড ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা এণ্ড মষ্ট ইম্পৰ্টেণ্টলি তোমালোকে কি কৰিবা যে মই যোনটো ভিডিঅ' তোমালোকক বনাই দিছিলোঁ টাইম টেবুলৰ কাৰণে ট্ৰাই কৰিবা সেইটো ভিডিঅ' চাবৰ কাৰণে অ'কে এণ্ড থেংক ইউ এভৰিৱান আকৌ এটা নতুন ভিডিঅ' লগ পাম এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' বা ইম্পৰ্টেণ্ট টিপছ এণ্ড গাইডছ যদি লাগে ভিডিঅ'টো মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আকৌ এটা নতুন ভিডিঅ' লগ পাম ঠিক আছে থেংক ইউ